So hello everyone, welcome once again to my YouTube channel Maths Assam. So আজি আমি এই ভিডিওটোত BSc থাৰ্ড সেমিষ্টাৰ যেটো থিওৰি অফ ৰিয়েল ফাংচন পেপাৰ আছে সো সেই পেপাৰখনৰ সো এটা ইম্পৰ্টেন্ট আমি থিওৰাম ডিসকাস কৰিম সো সেই থিওৰামটো সো লিমিট অফ এ ফাংচনৰ লগত ৰিলেটেড সো মই লাষ্ট ক্লাছত সো লিমিট অফ এ ফাংচনৰ যেটো সিকুৱেন্সিয়েল ডেফিনিশ্যনটো দিছিলো তাৰ লগত ৰিলেটেড এটা থিওৰামছ আমি চাইছিলো সো আজিও এটা অন্য এটা আমি থিওৰাম প্ৰুভ কৰিব গৈ আছো তো যেটো লিমিট অফ এ ফাংচনৰ লগত ৰিলেটেড তো এই থিওৰামটো তোমালোকে ভালকে চাবা সো এই থিওৰামটো তোমালোকে যদি ভালকে বুজি পোৱা তোমালোকে পৰীক্ষা 10 মাৰ্কস দি পেলাই আহে তোমালোকে কোৱেশ্চন পেপাৰ বিলাক যদি এনালাইজ কৰা তোমালোকে দেখাই পাবা সো গতিকে তোমালোকে ভিডিওটো স্কিপ নকৰিবা শেষলৈকে চাব ট্ৰাই কৰিবা আৰু যিসকলে এতিয়াও ৰেজিষ্ট্ৰেচন কৰা নাই BSc থাৰ্ড সেমিষ্টাৰ তো মই আকৌ এবাৰ তোমালোকক আউৰাই দিছো এটা কাৰণে যাতে তোমালোকে সো এই ইম্পৰ্টেন্ট লেকচাৰছ বিলাক মিছ নকৰা ইম্পৰ্টেন্ট যিবোৰ PDF হয় সেই PDF বোৰ মিছ নকৰা যদি গ্ৰুপটোত জয়েন কৰি লোৱা তোমালোকে তো ডাউটস ব্লক ক্লিয়াৰ কৰি ল'ব পাৰিবা তো আৰু লগতে তোমালোকক কোৱেৰিজ বিলাক তাত প্ৰভাইড কৰিব পাৰিবা আৰু যিবোৰ PDFs আছে PDFs বিলাক কালেক্ট কৰিব পাৰিবা ঠিক আছে সো উই আৰ ৱেষ্টিং টাইম সো লেটস প্ৰসিড টু দ্য প্ৰবলেম সো থিওৰাম তো থিওৰি অফ ৰিয়েল ফাংচন থিওৰি অফ ৰিয়েল ফাংচন সো BSc থাৰ্ড সেমিষ্টাৰ ঠিক আছে সো যেটো থিওৰাম হয় সো ইম্পৰ্টেন্ট থিওৰাম তোমালোকে ভালকে মন কৰিবা থিওৰামটো চাবা ভালকে সো কিবা বুজি নাপালে সুধিবা সো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া অফ লিমিটস সো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া অফ লিমিটস অফ ফাংচন বুলি বলে কওঁ সো কাৰণ আমি প্ৰিভিয়াস ভিডিওটোত আমি সো লিমিট পইণ্টছৰ আমি কি পঢ়িছিলো সো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া পঢ়িছিলো সো আজি আমি সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া অফ লিমিটস পঢ়িম ঠিক আছে সো লেট সো ক্ৰাইটেৰিয়াটো কি হয় চোৱা সো লেট f from a to r so be a function to real valued function and c belongs to r so c belongs to r be a cluster point of a so be a cluster point of a so cluster point means বুজি পাইছা তোমালোকে so definition টো আমি অলৰেডি ডিসকাস কৰিছো so already concept টো আমি ভালকে পঢ়িছো ঠিক আছে then the following statements are equivalent so then the following so statements are equivalent with ideas ঠিক আছে so যেটো first statement দিয়া আছে তো first statement দিয়া আছে limit x approaches to c so f of x equal to l বুলি বলা দিয়া আছে আৰু যেটো second statement দিয়া আছে so second statement টো আমাৰ দিয়া আছে কি for every sequence so for every sequence xn in a that converges to c such that xn not equal to c for all n belongs to n the sequence f of xn converges to l বুলি বলা দিয়া আছে তো বেসিক্যালি থিওরামটো কি কব বিচাৰিছে সো এইখিনি বস্তু তোমাৰ থিওরামটো যেটো আউটলাইন অফ দা প্রুফ তো মই ফার্স্ট কইলো দেন আমি সো ওয়ান বাই ওয়ান আমি প্রুফ কৰিম ঠিক আছে এই প্রুফটো দুটা পার্ট থাকিব সো এই দুটা পার্ট কি হয় সো মই কৈ আছো সো ইয়াতে আমাক এই স্টেটমেন্ট দুটা স্টেটমেন্ট a আৰু স্টেটমেন্ট b আমাক কি দেখা পৰিছে ইকুইভ্যালেন্ট স্টেটমেন্ট দেখা পৰিছে আৰু ইকুইভ্যালেন্ট স্টেটমেন্ট সো মিন্স টু কি হয় মিনিং টু কি হয় তোমালোকক মই কৈ আছো সো এই বস্তুবোৰ বুজিবৰ বাবে সো এখন ইম্পৰ্টেন্ট বুক আছে তো BSc আমি ফার্স্ট সেমিষ্টাৰতে পাওঁ যিখন হৈছে ফাউন্ডেশন ইন ম্যাথমেটিক্স তো সেইখন বুকত তো ম্যাথমেটিক্যাল যিবোৰ থিওৰামছ হয় যিবোৰ স্টেটমেন্ট থাকে সো সেইবিলাক কেনেকৈ প্ৰুভ কৰিব লাগে সো ইকুইভ্যালেন্ট স্টেটমেন্ট দেন নেগেশন অফ এ স্টেটমেন্ট কাক কোৱা হয় কোৱান্টিফায়াৰ্স বিলাক আছে সো গোটেইবিলাক ডিটেইলছ তাত এক্সপ্লেনেশ্যন দিয়া আছে সো মই এটা কাৰণে সেই বুকখন সাজেষ্ট কৰিছো তো সেই বুকখন যদি ভালকে ৰিড কৰা তোমালোকে ভালকে বুজিবলৈ চেষ্টা কৰা সো এটা থিওৰাম কেনেকৈ প্ৰুভ কৰিব লাগে সো সেই সকলোবোৰ বস্তু ডিটেইলছত গম পাই যাবা ঠিক আছে তো ইয়াতে ইকুইভ্যালেন্ট স্টেটমেন্ট মানে কি হয় মই কৈ লওঁ সো ইয়াত ইকুইভ্যালেন্ট স্টেটমেন্ট প্ৰুভ কৰিব দিয়া মানে সো ইয়াত আমি কি প্ৰুভ কৰিব লাগিব সো ইকুইভ্যালেন্ট স্টেটমেন্ট আমি প্ৰুভ কৰা মানে আমি কি প্ৰুভ কৰিব লাগিব ভালকে তোমালোকে চাই লোৱা যে আমি স্টেটমেন্ট a টো ট্ৰু বুলি ধৰি লৈ
সো আমি দেখুৱাম যে সো a টোৱে স্টেটমেন্ট a কি ইমপ্লাই কৰে স্টেটমেন্ট b টো ইমপ্লাই কৰে ঠিক আছে এটা সো a b ইকুইভ্যালেন্ট স্টেটমেন্ট দেখা পাইছে গতিকে আৰু এটা পাৰ্ট থাকিব ইয়াতে এটো হৈছে ফাৰ্স্ট পাৰ্টত আমি এই বস্তুটো প্ৰুভ কৰিম দেন আমি সেকেন্ড পাৰ্টত কি কৰিম যে স্টেটমেন্ট b টোক আমি ট্ৰু বুলি পেলাই ধৰি পেলাই আমি কি দেখুৱাম যে স্টেটমেন্ট b টোৱে কি ইমপ্লাই কৰে স্টেটমেন্ট a টো ইমপ্লাই কৰে ঠিক আছে তো এটো হৈছে ইকুইভ্যালেন্ট স্টেটমেন্টৰ যেটো একচুয়াল মিনিং হয় সো সহজ ভাবে আমি এনে ধৰণে আমি ইকুইভ্যালেন্ট স্টেটমেন্ট কি হয় বুলি কলে আমি বুজিব পাৰো এতিয়া সো আমি আউটলাইন অফ দা প্ৰুফ লৈ আহো সো ইয়াত কি কৰিব দিছে সো আউটলাইন অফ দা প্ৰুফ তো ইয়াত আমাক একচুয়ালি কি কৰিব দিছে সেই বস্তুটো আমি চাই লওঁ ঠিক আছে এতিয়া সো আমি স্টেটমেন্ট a টো ট্ৰু বুলি ধৰিলে b টো ট্ৰু বুলি দেখাব লাগে এতিয়া সোৱা স্টেটমেন্ট a টোক আমি ফাৰ্স্ট ট্ৰু বুলি ধৰি পেলাই সো ইকুইভ্যালেন্ট স্টেটমেন্ট দেখাবৰ কাৰণে আমি দেখুৱাম যে স্টেটমেন্ট b টো ট্ৰু that means আমি কি ধৰিম যে লিমিট x এ প্ৰসেস টো মই এবাৰ কৈ লওঁ সো বাকিখিনি আমি গুটেখিনি ডিটেইলস প্ৰুফ এনিও কৰিয়ে আছো সো আমি that means limit f of x limit x process to c f of x equal to l বুলি বলা ধৰি আমি স্টেটমেন্ট b টো ট্ৰু বুলি দেখাম that means a imply b দেখাম সো ইয়াতে একচুয়ালি আমি কি কৰিব লাগিব a টো ট্ৰু বুলি হোল্ড কৰা বুলি ধৰি b টো দেখাবলৈ যাওঁতে b টো আমি কি প্ৰুফ কৰিব লাগিব b টোত কি দিয়া আছে যে এভৰি সিকোয়েন্স xn in a বুলি বলা দিয়া আছে তো ফাংশন টো কৰবা কলৈ ডিফাইন কৰা আছে সো দিস ইজ ফাংশন define this function defined from a to r লৈ দিয়া আছে ঠিক আছে সো আমি ফাংশন টো ম্যাপিং হিচাপে যদি আমি চাও লাগে এনেকে আমি দেখাব পাৰো সো ম্যাপিং ডায়াগ্ৰামত so this is f and this is called a and this is r and this is the domain of the function and this is codomain of the function এতিয়া সোৱা আমি b to true দেখাবলৈ কি দেখাব দিছে যে every sequence xn in a আমি যদি যি কোনটা সিকোয়েন্স কোড লওঁ বুলি বলা গৈছে xn ত লওঁ বুলি বলা add লওঁ বুলি বলা যদি আমি দিয়া থাকে দিস আমাক কোৱা থাকে যদি আমি প্ৰত্যেকটো সিকোয়েন্স যদি a পৰা লওঁ ঠিক আছে আৰু যেটো কোলে কনভাৰ্জ কৰে c লৈ কনভাৰ্জ কৰে বুলি বলা যদি আমি ধৰি লওঁ ঠিক আছে যে প্ৰত্যেকটো যদি কনভাৰ্জেন্স সিকোয়েন্স যদি a পৰা লোৱা হয় সো মিনিং টো হৈছে হেতুৱে যে প্ৰত্যেকটো কনভাৰ্জেন্স সিকোয়েন্স যদি a পৰা লোৱা হয় আৰু যেবোৰ সিকোয়েন্স c লৈ যদি কনভাৰ্জ কৰে যত xn not equal to যদি c হৈ যায় that means সিকোয়েন্স কোনো দুটা টাৰ্ম যদি c লগত ইকুৱেল নহয় তেনে হলে সো ইয়াতে কি দিয়া আছে such that then the sequence f of xn converges to l বুলি বলা আমি দেখাব লাগে that means a xn sequence to যেটো ইমেজ সিকোয়েন্স সো ইমেজ সিকোয়েন্স ইয়াত কি হ'ব f of xn হ'ব এই xn টো কোলে কনভাৰ্জ কৰা লৈ দেখাব লাগে সো l লৈ কনভাৰ্জ কৰা বুলি বলা দেখাব লাগে ঠিক আছে so this is basically the outline of the proof again আমি b to হোল্ড কৰা বুলি ধৰি আমি কি দেখাব লাগিব a to হোল্ড কৰা বুলি দেখাব লাগিব that means b to হোল্ড কৰা বুলি ধৰি a to b a ইমপ্লাই কৰা বুলি দেখাব লাগিব that means আমি প্ৰত্যেকটো সিকোয়েন্স যদি কনভাৰ্জেন্স সিকোয়েন্স a পৰা লওঁ আৰু যাৰ ইমেজ সিকোয়েন্স যদি l লৈ কনভাৰ্জ কৰে সো সেই কথাটো আমি যদি ধৰি লওঁ তেনে হলে আমি এটো কি ইমপ্লাই কৰা দেখাব লাগিব যে সো b ইমপ্লাই a means যে আমি limit x approaches to c f of x equal to আমি l বুলি দেখাব লাগিব ঠিক আছে সো 10 মাৰ্কস দিয়া হে তো থিওৰাম সো obviously দিগলিয়া হ'ব অলপ প্ৰুফটো দিগলিয়া হ'ব কিন্তু ধৈৰ্য সহকাৰে চাবা তোমালোকে মই এটা কথা সিউৰলি ক'ব পাৰো যে এই ভিডিওটো চোৱাৰ পাছত তোমালোকে সো আৰু মুখস্থ কৰি পেলাই লিখিব নালাগে সো বহুত ষ্টুডেন্টে বাই হাৰ্ট কৰি পেলাই প্ৰুফটো লিখি দিয়ে বাট বুজি পেলাই যদি আমি লিখো সো কোনো ধৰণৰ ভুল হোৱা চান্স নাই আৰু যদি কৰবাত ভুল হয় তেনে হলে তোমালোকে সো ভেৰিফাই কৰি চাব পাৰিবা যদি বুক কনসেপ্টছ খিনি জানা ঠিক আছে সো লেট আস প্ৰুভ দিস থিওৰাম ঠিক আছে সো ফাৰ্স্ট প্ৰুফটোত আমি ফাৰ্স্ট পাৰ্টটোত আমি কি কৰিম সো ইন দা ফাৰ্স্ট পাৰ্ট what we are going to do সো আমি ফাৰ্স্ট পাৰ্টটোত আমি কি দেখুৱাম যে ইন দা ফাৰ্স্ট পাৰ্ট সো আমি লেট ধৰি লওঁ সো লেট f from a to r be a real valued function and c belongs to r বুলি বলে c belongs to a বুলি ধৰিলো এটা কি হয় সো is a সো ক্লাষ্টাৰ পইণ্ট বুলি ধৰিলো ঠিক আছে সো ক্লাষ্টাৰ পইণ্ট বুলি বলে ধৰিলো এতিয়া সো আমি ফাৰ্স্ট পাৰ্টত কি কৰিব লাগিব টু শো কৰিব লাগিব কি যে স্টেটমেন্ট a implies statement b কাৰণ ইকুইভ্যালেন্ট স্টেটমেন্ট দেখাব লাগে সো তাৰ পৰা আমি কি ধৰিম সো তাৰ বাবে আমাৰ সাপোজিশনটো কি হ'ব ইয়াতে তো সাপোজিশনটো হ'ব যে আমি a statement a to হোল্ড কৰা বুলি ধৰি b to হোল্ড কৰা মানে আমি ইয়াত সাপোজিশনটো কি হ'ব সাপোজ আমি কি কৰিম সাপোজ আমি কি ধৰি লম সো লিমিট x approaches to c f of x equal আমি কি ধৰি লম l বুলি ধৰিম that means the function f of x tends to l বুলি বলে ধৰিম ঠিক আছে এতিয়া সোৱা আমি b to হোল্ড কৰা বুলি দেখাবলৈ কাৰণে আমি কি ধৰিম সো লেট এটা সিকোয়েন্স কনসিডাৰ কৰি লম লেট এনি সিকোয়েন্স ইন ফ্যাক্ট এনি সিকোয়েন্স সো লেট xn be any sequence any arbitrary sequence be any sequence code আছে বুলি ধৰি লওঁ be any sequence in a বুলি ধৰি লওঁ such that কি হয় so limit n approaches to infinity xn converges to কোলে বুলি ধৰি লওঁ c provided xn not equal to c for all n belongs to কি হ'ব natural number
সো সিকোয়েন্সটো কোনোটো টার্মে কি নহয় তো সি লগত সমান নহয় সো তেতিয়া হলে সো আমি কি দেখাব লাগে টু শো কৰিব লাগে টু শো কৰিব লাগে আমি ইয়াতে কি যে ইয়াৰ ইমেজ সিকোয়েন্সটো লিমিট n approaches to infinity so f of xn কোলে কনভার্জ কৰা বুলি দেখাব লাগে so l লৈ কনভার্জ কৰা বুলি দেখাব লাগে so ইমানখিনি আমি শো কৰিব লাগে আৰু সেইটো শো কৰিব লাগিব কেনেকে so with the help of the supposition so limit x approaches to c f of x equal to l এতিয়া চোৱা so limit x approaches to c f of x equal to l ঠিক আছে so এই বস্তুটো আমি ইয়াতে ইউজ কৰিম ঠিক আছে so এই বস্তুটো যদি ইউজ কৰিবলৈ হয় তো লিমিটৰ আমি যেটো ডেফিনিশন আমি ইনিশিয়ালি স্টার্টিংতে পঢ়িছো সেই ডেফিনিশনটো ইয়াতে ইউজ কৰিম so আমি যেহেতু ধৰি লৈছো যে লিমিট x approaches to c so f of x equal to l গটিকে since আমি ধৰি লৈছো কি so limit x approaches to c f of x equal to যেহেতু আমি l বুলি পেলে ধৰি লৈছো so therefore so by definition so আমি কি পাওঁ so by definition what we have so আমি কি পাওঁ যে let so epsilon greater than 0 বুলি ধৰি লো so be given so any epsilon আমি greater than 0 বুলি পেলে ধৰি লো so epsilon টো জানাই তোমালোকে কি হয় so এইবিলাক মই ক'ব না লাগে এতিয়া সোৱা যেহেতু আমাক limit x approaches to c f of x equal to l দিয়া আছে so আমি কি পাওঁ so for every epsilon greater than 0 to there exists a delta greater than 0 so আমি এটা প্ৰত্যেকটো epsilonৰ বাবে at least there exists delta greater than 0 so which is ইয়াতে এটা কথা মনত ৰাখিবা that delta is dependent on epsilon ঠিক আছে so there is such that by the definition আমি লিখি আছো এখিনি so বেলেগ একো কৰা নাই just লিমিটৰ ডেফিনিশনটো ইউজ কৰিছো such that f of x mod of f of x minus l less than epsilon if ketia if so 0 less than mod of x minus c less than delta ঠিক আছে so by the definition আমি এটো লিখিছো ঠিক আছে so বা উল্টাকে কবলে হলে যে let epsilon for every epsilon greater than 0 so if we get a delta greater than 0 which is dependent on epsilon such that so mod of f of x minus l less than epsilon whenever 0 is less than mod of x minus c less than delta হয় তেতিয়া আমি তাৰ পৰা কি পাওঁ যে ইয়াৰ পৰা কনক্লুজন দিব পাৰো যে so limit x approaches to c f of x equal to l বুলি বলে আমি ক'ব পাৰো so this is from the definition of limit এতিয়া চোৱা ইয়াতে আমাক আমি কি দেখাব লাগে যে স্টেটমেন্ট b টো হোল্ড কৰা দেখাব লাগে so again তাৰ বাবে আমি ধৰি লওঁ so যিকোনো এটা সিকোয়েন্স লৈ লওঁ তো এৰ পৰা যেটো কনভাৰ্জেস টু so limit which is converges to any sequence xn লৈ লৈছো which is converges to কি বুলি লৈছো c বুলি বলে লৈছো ঠিক আছে তো কি কৰিছো বেসিক্যালি so ফাংশন টো আকৌ এবাৰ মই ড্ৰ কৰি দিছো so mapping to so f from a to r so ইয়াত আমি কি কৰিছো যিকোনো এটা সিকোয়েন্স xn লৈ লৈছো which is converges to c আৰু ইয়াতে xn not equal to c হয় for all n belongs to capital n ঠিক আছে so এতিয়া চোৱা limit n approaches to infinity xn equal to c পাইছো so therefore so by the definition of convergence of a sequence so yata basically yata limit n approaches to infinity xn equal to c বুলি কোৱা লগে লগে so by the definition of convergence of a sequence আমি কি পাওঁ therefore for every so delta greater than 0 so epsilon or হলনি আমি delta লৈ লৈছো লব পাৰো so একো problem নাই so delta আৰু epsilon কাম একেটাই হয় so for every delta greater than 0 so there exists a natural number m belongs to n such that so terms of the sequence satisfy the relation so key relation satisfy kore so mod of xm minus c so less than so here delta likhim so less than delta likhim so for all m for all n so n likhibole bete for all n greater than equal to m ঠিক আছে so এটো আমি কোৰ পৰা পাইছো so from the definition of convergence of a sequence পৰা পাইছো ঠিক আছে এতিয়া চোৱা বস্তুবোৰ কেনেকে লিংক কৰি পেলাই আমি কনক্লুজনত আমি পहुঁচিব লাগিব so সেই বস্তুবোৰ তোমালোকে ভালকে অবজাৰ্ভ কৰিবা ঠিক আছে so আমি কি ধৰিলো যে আমি assumptionত আছে limit x approaches to c f of x equal to l পালো so এটো assumption হয় so assumptionৰ পৰা এটো পাইছো আৰু assumptionটোৰ পৰা আমি কি কনক্লুজন পাওঁ যে যদি definition of limit of a function লগাই দিও তেতিয়া হলে আমি কি পাওঁ যে প্ৰত্যেকটো epsilonৰ বাবে আমি at least alpha delta existence পাওঁ such that mod of f of x minus l less than epsilon হয় কেতিয়া যেতিয়া mod of x minus c less than delta হয় ঠিক আছে mod of x minus c greater than 0 less than delta হয় ঠিক আছে so
আকৌ আমি কি পাইছো যে আমি ধৰি লৈছো যে স্টেটমেন্ট বি টো হোল্ড কৰা বুলি পেলাই ধৰিবলৈ কাৰণে সো হোল্ড কৰা দেখাবলৈ কাৰণে আমি কি ধৰি লৈছো যে লিমিট n এপ্ৰচেছ টু ইনফিনিটি xn এপ্ৰচেছ টু কি হয় সো as n এপ্ৰচেছ টু ইনফিনিটি xn ইকুৱেল টু c বুলি পেলাই লৈ লৈছো সো কিয় কাৰণে আমি এটা যিকোনো সিকোয়েন্স যদি a এৰ পৰা লওঁ so which is convergent and which is convergent to c and such that xn not equal to c for all n belongs to n so এই ক্ষেত্ৰত আমি কি পাম so for every delta so by the definition of convergence of sequence for every delta greater than 0 so there exists m belongs to n such that the terms of the sequence satisfy the relation mod of xn minus c less than delta for all n greater than equal to m ঠিক আছে তো এখিনিলৈকে বুজি পাইছা এতিয়া চোৱা এই ডেফিনেশনটো অবজার্ভ কৰা সো এই ডেফিনেশনটো তোমালোকে অবজার্ভ কৰিলে গম পাবা যে বাই দ্য ডেফিনেশন অফ লিমিট আমি কি পাইছিলো যেতিয়া mod of x minus c so less than delta ঠিক আছে সো mod of x minus c less than delta হয় so which is greater than 0 তো ইয়াৰ পৰা আমি কি পাওঁ এটোৱে কি ইমপ্লাই কৰে mod of fx minus l less than epsilon হয় যেহেতু আমি পাইছো যে এতিয়া চোৱা আমি বাই দ্য ডেফিনেশন অফ কনভারজেন্স অফ সিকোয়েন্স আমি পাইছো কি যে mod of xn minus c less than delta পাইছো for all n greater than equal to m that means আমি এনেকুৱা কিছুমান পইণ্টস পাই আছো পইণ্টস বিলাক সিকোয়েন্সিয়ালি লৈ আছো তো যিবোৰ পইণ্টস তো ইয়াত x নহয় বাট ইয়াত xn বুলি লৈছো সিকোয়েন্সিয়ালি লৈছো সো যিবোৰ পইণ্টস কি পাই আছো তো কোড থাকে সো ডেল্টা নেইবাৰহুড অফ c থাকে that means xn belongs to ইয়াৰ পৰা কি ইমপ্লাই কৰে xn this is imply so xn belongs to the delta neighborhood of c that means so ইয়াৰ পৰা কি লিখিব পাৰো c minus delta c plus delta এটা চোৱা ডেল্টা নেইবাৰহুড অফ c যদি থাকে পইণ্টস বিলাক তেতিয়া হলে ই কি ইমপ্লাই কৰে সো ইমপ্লাই কৰে যে mod of fx minus l less than epsilon গতিকে ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো সো বাই ইউজিং দিস ডেফিনেশন বাই সো দা ডেফিনেশন অফ লিমিট সো বাই দ্য ইউজ অফ দা ডেফিনেশন অফ লিমিট সো ইয়াৰ পৰা আমি কনক্লুজন কি দিব পাৰো সো কানেকশন টু এই কথাটো কানেকশন কেনেকৈ কৰাব পাৰো সো so ইয়াৰ পৰা লিখিম যে so delta greater than 0 so for delta greater than 0 so every delta greater than 0 there exists a natural number m belongs to n such that the terms of the sequence xn minus c less than delta for all n greater than equal to m so ইয়াৰ পৰা আমি কনক্লুজন দিব পাৰো কি so ইয়াৰ পৰা আমি কি লিখিব পাৰো আমি অলপ আগতে পাইছো যে xn not equal to c বুলিও লৈ লৈছিলো so statement to সেই কথাটো দিয়া আছিল তে যেটো আমি statement b আছিল statement b আমাক কি দিয়া আছিল sequence to কোনো টাইমে equal to c নহয় গতিকে so ইয়াৰ পৰা কি লিখিব পাৰিম 0 less than mod of xn minus c so less than data লিখিব পাৰো for all n greater than equal to m and by the definition of limit of a function আমি কি জানো যে যেতিয়া whenever so 0 less than mod of x minus c less than delta হয় তেতিয়া ইয়াৰ পৰা আমি কি পাম this imply mod of f of x minus l আমি less than epsilon পাম so এই so concept use কৰি পেলাই ইয়াৰ পৰা কি লিখিব পাৰো so this imply so mod of f of xn minus l আমি লিখিব পাৰো so less than so epsilon ঠিক আছে so ইয়াতে less than আমি কি লিখিম epsilon আমি লিখি দিব পাৰো ঠিক আছে and this is whole for all n greater than equal to m ঠিক আছে so first part is done so first partত আমি এই বস্তুটোৱে দেখাব লগা আছিল so কি দেখাব লগা আছিল যেতিয়া যিকোনো সিকোয়েন্স আমি কৰবা লওঁ যিকোনো সিকোয়েন্স আমি আকো ড্ৰ কৰিছো ডায়াগ্ৰামটো যাতে কনফিউজন নহয় যিকোনো সিকোয়েন্স xn যদি a পৰা লওঁ যেটো কনভাৰ্জেন্স টু c হয় তাৰ ইমেজ সিকোয়েন্সটো কোলে দেখাব লাগে কনভাৰ্জ কৰে l লৈ দেখাব লাগে so আমি দেখুৱা হৈ গল এটা চোৱা whenever 0 less than mod of xn minus c less than delta for all n greater than equal to m so ইয়াৰ পৰা আমি কি পাম so mod of fx n minus l less than epsilon for all n greater than equal to m so this implies what so limit n approaches to infinity f of xn approaches to l so by the definition of limit so এই বস্তুটো আমি কনক্লুজন দিব পাৰিম so connections লা কেনেকৈ কৰিব লাগে তোমালোকে ধৰিব পাৰিছা ঠিক আছে যদি কিবা বুজি নোপোৱা কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so first part is done so তোমালোকে ভালকে চাবা বস্তুবোৰ বুজিবলৈ ট্রাই কৰিবা so কিবা ডাউট থাকিলে জনাবা ঠিক আছে তো আমি সেকেন্ড পার্টটো আমি প্রুভ কৰো so সেকেন্ড যেটো পার্ট হয় so সেকেন্ড পার্টত আমি কি প্রুভ কৰিম so সেকেন্ড পার্টত আমি প্রুভ কৰিম চোৱা মই অকমান টাইম লৈ পেলাই বুজাই দিছো এটা কাৰণে যাতে বস্তুবোৰ প্ৰত্যেকটো বস্তুটোৱে ডিস্টিংক্টলি ধুনিয়াকে বুজি পোৱা ঠিক আছে তো সেকেন্ড পার্টত আমি কি কৰিম যে আমি b2 স্টেটমেন্টটো হোল্ড কৰা বুলি ধৰি পেলাই আমি b2 এ স্টেটমেন্ট b এ স্টেটমেন্ট a টো ইমপ্লাই কৰা বুলি দেখাম that means আমি কি ধৰিম এবাৰ let so every sequence xn so any sequence যদি আমি xn consider কৰো so we consider in any sequence xn we consider in যদি consider কৰো in
a যদি কনসিডাৰ কৰো such that xn not equal to c and xn converges to c বুলি বলে লৈ লও তো এইটোৱে কি ইমপ্লাই কৰিব সো স্টেটমেন্টত কি দি আছে যে then so f of xn converges to l ঠিক আছে that means f of xn converges to l means এইটো কি মিন কৰি আছে so what does it mean so এইটো মিন কৰি আছে যে তো সিকোয়েন্স টু ইমেজ সিকোয়েন্স যেটো হয় কোলে কনভার্জ কৰে l লৈ কনভার্জ কৰে বুলি বলে দি আছে সো এই বস্তুটো আমি ধৰি লৈছো ঠিক আছে তো এই বস্তুটো যদি আমি ধৰিলো আমি এটা কৰিব লাগিব কি ইয়াতে we need to show so আমি কি শো কৰিব লাগিব so what we need to show যে আমি লিমিট a statement a to হোল্ড কৰা দেখাব লাগে that means আমি দেখাব লাগিব লিমিট x approaches to c f of x equal to আমি l দেখাব লাগিব ঠিক আছে এতিয়া আমি এই যেটো assumption হয় so এই assumption টোৰ পৰাই আমি so conclusion কোড আমি উপনীত হ'ব লাগিব লাষ্টত so limit x approaches to c f of x equal to l ৰ উপনীত হ'ব লাগিব ঠিক আছে so বস্তুটো বুজিবলৈ চেষ্টা কৰিবা so just আমি যেটো কনসেপ্ট হয় যিখিনি কনসেপ্ট আছে ইনহাৰেন্ট কনসেপ্ট সেইখিনি ইউজ কৰিম আৰু ইয়াত বেলেগ বস্তু তোমালোকে যদি অবজাৰ্ভ কৰা দেখিবা যে বেলেগ কোনো ধৰণৰ বস্তু ইয়াত ইউজ কৰা নাই নতুন so কিবা কনসেপ্ট আনি সোমোৱাই দিছে এনেকুৱাও হোৱা নাই তো যিখিনি কনসেপ্ট অলৰেডি আমি শিকিছো তো লিমিট পইণ্টছৰ বা সিকোয়েন্সিয়েল ক্ৰাইটেৰিয়া অফ লিমিটস so আৰু ডেফিনিশ্যন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স আৰু ডেফিনিশ্যন অফ কনভাৰ্জেন্স অফ সিকোয়েন্স থাৰ্ড সেমিষ্টাৰ নতুনকৈ শিকোৱা দৰকাৰ নাই কাৰণ তোমালোকে অলৰেডি তোমালোকে ক'ত পঢ়ি আহিছা তো সেকেন্ড সেমিষ্টাৰত পঢ়ি আহিছা ৰিয়েল এনালাইসিস ঠিক আছে এতিয়া চোৱা so এই যেটো প্রুফ হয় so এই প্রুফটো আমি দেখাবলৈ গৈ আছো কি টু শো আমি কি দেখাব গৈ আছো টু শো so limit x approaches to c so f of x আমি কি দেখাব গৈ আছো so not equal to equal to l দেখাব গৈ আছো তাৰ বাবে আমি এই যেটো প্রুফ কৰিম so এই প্রুফটো so proof by contradiction method কৰিম ঠিক আছে so proof by আমি contradiction method কৰিম ঠিক আছে contradiction method আমি কৰিম so proof by contradiction method কি হয় so zero statement true হয় তাক false বুলি ধৰি so লাষ্টত এটা counter example দি ঠিক আছে so এটা counter logic দি পেলাই so আমি কি কৰো যে আমাৰ initial assumption টো wrong বুলি proof কৰি পেলাই আমি so আমি দেখাই দিও আমি proof টো আমি কমপ্লিট কৰো so কেনেকৈ কৰিব লাগে proof by contradiction method তো সেই বস্তুৰ টেকনিক খিনি জানিবৰ বাবে তোমালোকে চোৱা মই কৈছো আকৌ এবাৰ মই সাজেষ্ট কৰিম যে যদি বিএসসি ফাৰ্স্ট সেমিষ্টাৰ তোমালোকে ফাউন্ডেশন ইন ম্যাথমেটিক্স পঢ়া নাই so এখন পঢ়িবা so সেই বুকখন পঢ়িলে তোমালোকৰ এইবোৰ কনসেপ্ট ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব so ফাৰ্স্ট আমি কি কৰিম so মই অলপ আগতে ক'লো যে proof by contradiction method কৰিব যেটো স্টেটমেন্ট ট্ৰু হয় তাক আমি ফলস বুলি ধৰিম so এইটো যদি ট্ৰু হয় ইয়াৰ নেগেশন স্টেটমেন্টটো কি হ'ব so limit so x approaches to c so আমি কি ধৰি লও so let আমি সাপোজ কৰি লও if possible suppose that আমি ধৰি লও so if possible suppose that so আমি ধৰি লও suppose that আমি কি ধৰো so limit f x approaches to c f of x not equal to l বুলি ধৰি এতিয়া so আমি limit x approaches to c f of x equal to l ৰ আমি ডেফিনিশনটো জানো ঠিক আছে so ইয়াৰ যেটো অৰিজিনাল ডেফিনিশন এপসাইলন ডেল্টা কনসেপ্টৰ মতে so তাৰ ডেফিনিশনটো জানো যে কি হয় যে for every epsilon greater than 0 so there corresponds a delta which is dependent on epsilon such that so mod of f of x minus l less than epsilon if ketia 0 less than mod of x minus c less than কি হয় delta হয় ঠিক আছে so এই ডেফিনিশনটো আমি জানো so এই ডেফিনিশনটো যেহেতু আমি জানো so এই ডেফিনিশনটো আমি so আমাৰ হাতত আছে so গতিকে এই ডেফিনিশনটো আমি ইউজ কৰিব পাৰিম তো কি ফাইন্ড আউট কৰোতে so এই যেটো স্টেটমেন্ট হয় so limit x approaches to c f of x equal to l so as a mathematical statement ইয়াৰ আমি নেগেশনটো ফাইন্ড আউট কৰা আমাৰ এই ডেফিনিশনটো হেল্প কৰিব ঠিক আছে so আমি এই ডেফিনিশনটো so সোয়া এইটো যেটো mathematical statement আছে ইয়াৰ কি হয় নেগেশন স্টেটমেন্টটো হৈছে এইটো গতিকে so actually ইয়াৰ যেটো ডেফিনিশন আছিল তো এই ডেফিনিশনটো আমি not p যদি এটা স্টেটমেন্ট p হয় so ইয়াৰ নেগেশনটো কি হ'ব so not p হ'ব so আমি not p to statement আমি ফাইন্ড আউট কৰিব আমি ট্রাই কৰিম so not p to আমি কেনেকৈ ফাইন্ড আউট কৰিম so তাৰ বাবে so যেটো ক্ৰাইটেৰিয়া হয় ফাইন্ড আউট কৰা so সেই বস্তুটো চাই লও ঠিক আছে for every epsilon greater than 0 তো ইয়াত every আছে তো তাৰ বাবে তো there exist আহি যাব ইয়াতে ঠিক আছে তো ইয়াৰ নেগেশনটো that means limit x approaches to c f of x not equal to l ৰ আমি ডেফিনিশনটো চাব গৈ আছো so then so আমি কি পাম then so there exists epsilon not greater than 0 such that কি লিখিম such that for ইতিয়া চাও there exists delta আছিল এবাৰ লিখিম যে for every delta greater than 0 লিখিম ঠিক আছে তো for all x আছিল
তো এবাৰ লিখিম there exists a point x delta বুলি বলে লিখিছো which is dependent on delta belongs to a such that x delta not equal to c and mod of x delta minus c less than delta but ইয়াতে কি হ'ব ইয়াতে সোৱা তোমালোকে ইয়াতে কি আছিল mod of f of x minus l less than epsilon আছিল but এবাৰ কি হৈ যাব less than epsilon যদি তোমালোকে negation to সোৱা তো negation to মতে কি পাবা mod of f of x minus l greater than equal to এটা epsilon নিলিখি লিখিম কি epsilon that means আমি so এই statement to that means limit of a function যেটো definition আছিল তাৰ যেটো উল্টা statement that means not p to negation of this statement আমি পালো কি then there exists a delta epsilon not greater than 0 such that for every delta greater than 0 there exists a x delta belongs to x a such that x delta not equal to 0 and not equal to c and x delta minus c less than delta but ইয়াৰ কি হ'ব উল্টাটো কি হ'ব যে mod of f of x minus l or l less than epsilon উল্টাটো কি হ'ব mod of f of x minus l greater than equal to 0 ঠিক আছে এটা সোৱা ডেল্টা টো আমি কি লওঁ সিকুৱেন্সিয়ালি লৈ লওঁ নাই ঠিক আছে আমি সিকুৱেন্সিয়ালি ল'ব পাৰো সো আমি লাস্ট ক্লাছত চাইছিলো কেনেকৈ সিকুৱেন্সিয়ালি ল'ব পাৰো সো আমি ডেল্টা টো এবাৰ সিকুৱেন্সিয়ালি চুজ কৰি লওঁ সো ইন পাৰ্টিকুলাৰ এটা পাৰ্টিকুলাৰ কেস লওঁ ইন পাৰ্টিকুলাৰ সো ডেল্টা টো আমি চুজ কৰো কেনেকৈ সোৱা সো ইন পাৰ্টিকুলাৰ for each n belongs to n for each n belongs to there exists a sequence xn belongs to a such that xn not equal to c আমি delta to লৈছো কেনেকৈ sequentially and mod of xn minus c less than আমি কি লৈ লৈছো 1 by n লৈ লৈছো that means delta to আমি কি চুজ কৰিছো 1 by n চুজ কৰিছো ঠিক আছে so in particular লিখিছো সেই গতিকে so for each n belongs to n so there exists a sequence xn belongs to a such that xn not equal to c and mod of xn minus c less than 1 by n so ইয়াৰ পৰা সোৱা কি পাওঁ so limit n approaches to infinity xn equal to আমি কিমান পাওঁ আমি কিমান পাওঁ c পাওঁ so কেনেকৈ পাওঁ so এই ইনইকুৱেলিটিৰ পৰা মই লাস্ট ক্লাছত দেখুৱাই দিছিলো so by using so previous class বিলাক চাবা তেতিয়া বস্তুবোৰ ডিটেইলছত বুজি পাবা by using squeeze theorem ঠিক আছে squeeze theorem so মই এবাৰ এই বস্তুটো দেখাই নাই থাকো তোমালোকে previous ভিডিওটো চালে বুজি পাই যাবা ঠিক আছে তো আমি কি পালো so limit n approaches to infinity xn equal to আমি c পালো that means এই ডেফিনিশনটোৰ পৰা আমি কি পাইছো এই ডেফিনিশনটোৰ পৰা আমি কি পাইছো যে limit n approaches to infinity xn equal to c পাইছো but ইয়াতে তোমালোকে এটা কথা ভালকে মন কৰা তোমালোকে ইয়াতে কি পাবা so point to xn delta টো আমি সিকুৱেন্সিয়ালি কালেক্ট কৰিছো delta টো আমি সিকুৱেন্সিয়ালি লওঁতে delta equal to 1 by n লওঁতে point টো আমি কেনেকৈ লৈছো xn বুলি বলে লৈছো গতিকে ইয়াতে এই ডেফিনিশনটোৰে so এটা পাৰ্টিকুলাৰ ইয়াতে পাৰ্টিকুলাৰ কন্ডিশন হৈছে এইটো so গতিকে ইয়াতে সোৱা যেতিয়া লিমিট n approaches to infinity xn equal to c হয় so কেনেকৈ পাইছো delta টো 1 by n লৈ পেলাই পাইছো তেতিয়া হলে ইয়াতে বাট বুলি পেলাই লিখিম কি লিখিম যে পইণ্ট টো যদি আমি পুট কৰো ইয়াতে পইণ্ট টো xn হয় so mod of f of xn minus l কি হ'ব greater than equal to epsilon not হ'ব so which is a contradiction so এটা contradiction পাই গলো so which is a contradiction so to our assumption ঠিক আছে so কিহৰ কাৰণে কলো কাৰণ আমাৰ যেটো assumption আছিল মানে assumption টো যদি ভালকে লক্ষ্য কৰা দেখিবা so assumption টো কি আছিল so whenever any sequence action তো আমি যেটো assumption আছিল so whenever any sequence so মই আকৌ এবাৰ দেখাই দিছো যে assumption টো actually কি আছিল so আমাৰ যেটো assumption আছিল so whenever any sequence is taken from the set A which is converges to C and none of the term of the sequence is equal to C তেতিয়া হলে কি হয় so ইয়াৰ যেটো image sequence f of xn converges to কি হয় to l হয় but ইয়াতে তোমালোকে ক্লিয়াৰলি দেখা পাই আছা so এই যেটো স্টেটমেন্ট হয় এই স্টেটমেন্টটো বা নেগেশন স্টেটমেন্টটো আমি কি পালো যে লিমিট n approaches to infinity xn equal to c পালো but ইয়াৰ যেটো ইমেজ সিকোয়েন্স হয় তো mod of f of xn minus l is greater than equal to আমি কি পাইছো epsilon পাইছো গতিকে ইয়াৰ পৰা কি কনক্লুজন দিব পাৰিম limit n approaches to infinity f of xn not equal to l বুলি ক'ব পাৰি ঠিক আছে that means it is not converges to l that means image of the sequence is not converges to l হৈ গ'ল ঠিক আছে so image of the sequence is not converges to l so গতিকে our assumption is wrong
ঠিক আছে আমি যেটো এজিউম কৰিছিলো সেই এজাম্পশনটো ৰং হয় দ্যাট মিন্স কি হ'ব লাগিব সো লিমিট x approaches to c f of x equal to কি হ'ব l হ'ব so hence proof so in this way we can prove this ঠিক আছে prove this theorem যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিছো অকমান টাইম লৈ পেলাই গতি তোমালোকে অকমান ধৈৰ্য সহকাৰে চাবা যদি ধৈৰ্য ধৰি পেলাই বস্তুবোৰ নুবুজা তেনেহলে তোমালোকৰ পৰীক্ষাত এবোৰ লিখিবলৈ অকমান অসুবিধা হ'ব গতিকে তোমালোকে ভালকে চাবা ভিডিওটো আশা কৰো তোমালোকে এই ভিডিওটো ডেফিনেটলি হেল্প কৰিব so thank you for visiting my channel